নমস্কাৰ সকলোকে আৰু মই বৰ্তমান আছোঁ এয়া কমাৰবন্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয় আমাৰ গোলাঘাটৰ আৰু মোৰ লগত আছে এইটো ৰাজদীপ ৰাজদীপ আহিলে গুড মৰ্ণিং এভৰিৱান আৰু দেখিছে মোৰ এইটো হেলমেট মই চলাই আহিছোঁ স্কুটি আৰু ই চলাই আহিছে বাইক দুটা ডাবুল অহা নাই বেলেগ বেলেগকৈ আহিছোঁ যিহেতু গোলাঘাটত বন্ধ দেখিছে 13 আৰু 14 জুলাইত কঠোৰভাৱে লকডাউন দিয়া হৈছে আৰু বৰ্তমান মই আহিছোঁ কিয় ইয়াত ভেকচিন ল'বলৈ আগতে আহিছিলোঁ মানে মই নিজৰ জীৱন গঢ়িবলৈ বৰ্তমান আহিছোঁ জীৱন বচাবলৈ ইয়াত কুমাৰবন্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত চ' ভিতৰলৈ যাওঁ টিকেটটো লৈ লওঁ এতিয়া স্কুলৰ ভিতৰভাগ পাই গ'লোঁ আৰু টিকেট পাবলৈ ইয়াৰ মানুহ ৰখি আছে আৰু এইখন বোৰ্ডখনত লিখা আছে চাওক জীৱন এটি ঐশ্বৰিক উপহাৰ ঈশ্বৰে দিয়া উপহাৰটি আপোনালোক সকলোৱে সযতনে ৰাখক সেইবাবে ভেকচিন গ্ৰহণ কৰক আৰু আজি মানুহৰ ভিৰটো কম বাৰু এয়া ভেকচিন ল'বলৈ সকলো মানুহ ৰৈ আছে আমি কুপনটো লৈ ল'লোঁ এইটো মোৰ কুপন 201 নম্বৰত চ' অলপ দেৰি হ'ব 201 যিহেতু আজি 290টা বেজি দিছে বুলি শুনিছোঁ কালি আমাৰ গোলাঘাটৰ ডি চি ছাৰৰ এটা পোষ্ট পাইছিলোঁ পোষ্টটোৰ যোগেদি গম পাইছিলোঁ যে আজি ভেকচিন দিব ইয়াত কুমাৰবন্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয় চ' ৰাজদীপে মই আহিলোঁ ৰাতিপুৱাই আৰু যিহেতু ৰাতিপুৱা প্ৰচণ্ড নহয় আৰে কেনা কিয়া চাহতে প্ৰচণ্ড বৰষুণ দি আছিলে বৰষুণ দিয়াৰ বাবে মানুহ গোট খাব নোৱাৰিলে সেইবাবে এতিয়া পাইছে 9:30 9:30 আহি টিকেটটো পাইছোঁ নহ'লে এতিয়া ভেকচিন লৈ থাকিলেহেঁতেন মানুহে যদি বৰষুণটো নিদিলেহেঁতেন চ' পালোঁ আজি টিকেটটো চ' আজি ল'ম আৰু অনলাইনত বুক কৰিবলৈও মানে স্পটবিলাক চব কিবা বুকিং দেখা থাকে আজিকালি মানে অনলাইনত পঢ়িবই নোৱাৰে সকলোখিনি মানে অফলাইন হৈ গ'ল যুঁজি নোৱাৰিলোঁ চ' এতিয়া অফলাইনে ল'ব লাগিব পিছে ভেকচিন দিয়া পাই 4-5 মাহৰ ওপৰত হ'ল আৰু মই আজি ভেকচিন ল'বলৈ আহিছোঁ ভাবিছে আপোনালোকে হয়তো কিন্তু মানে মোৰ অলপ কাম হৈ আছিলে সেইবাবে ভেকচিনটো লোৱা নাছিলোঁ আৰু আজি ল'বলৈ আহিলোঁ ফাইনেলি 13 তাৰিখে ৰাজদীপে মই আৰু আমাৰ গোলাঘাট জিলা দেখিছে কিমান মানে ক'ভিডৰ ক্ষেত্ৰত 1 হৈ আছে অসমৰ ভিতৰত চ' যথেষ্ট ক'ভিড হৈছে ক'ভিডৰ সংক্ৰমণ ৰোধৰ বাবে ডি চি পৰ্যন্ত চেঞ্জ কৰি দিছে মানে ডি চিয়ে কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা ল'ব লাগে আৰু সেইবাবে আজি 13 আৰু 14 জুলাই দুদিন কঠোৰভাৱে লকডাউন দিছে কেৱল গাখীৰ আৰু ফাৰ্মাচী খোলা ৰাখিছে চ' ভাল কৰিছে বহুত চ' সকলোৱে বেজি লওক সকলোৱে ঘৰৰ পৰা ওলাই নাহিব দৰকাৰী কাম থাকিলেহে ওলাই আহক দেখি ভাল লাগিছে যে ডি চি মহোদয়ৰ মই পোষ্ট এটাত পাইছোঁ 30,000 বেজি 30,000 ভেকচিন মাত্ৰ দুদিনৰ ভিতৰত গোলাঘাট জিলাৰ লৈছে গোলাঘাটবাসীয়ে লৈছে চ' যথেষ্ট সঁহাৰি জনাইছে ভেকচিনৰ প্ৰতি গোলাঘাটবাসীয়ে তাৰ বাবে অশেষ ধন্যবাদ সকলোকে আৰু এতিয়া আমি ভেকচিনটো ল'বলৈ যাম ৰাজদীপে মই চ' ৰাজদীপ ব'লা কেনেকুৱা অনুভৱ আজি ভেকচিন ল'বলৈ আহি ভাল লাগিছে একো নহ'লে হৈছে আৰু দেই সকলোৱে নহ'লে পিছত পইচা ভৰিব লাগিব আৰু এখন সুস্থ সবল সমাজ আমাক উপহাৰ স্বৰূপে সকলোৱে দিয়ক আমাৰ নৱপ্ৰজন্ম উঠি অহা প্ৰজন্মৰ কথা ভাবক চ' সকলোৱে ভেকচিনটো লওক আৰু কৰোণাৰ পৰা বাচি থাকক চ' গ' কৰোণা গ' এতিয়া অলপ বাহিৰলৈ ওলাই আহিলোঁ আৰু তাত টিকেট গৈছে বৰ্তমান 50টামান গৈছে আৰু টাইম হৈছে বৰ্তমান 10:20 মানে 40 মিনিটত 50টামান গৈছে চ' মোৰ হ'ল 200 এতিয়া ভাবক আৰু কিমান দেৰি ৰ'ব লাগিব আৰু মোৰ ঘৰ ইয়াৰ পৰা যিহেতু 1.5 কিলোমিটাৰ ঘৰলৈ যাবগৈ পাৰোঁ কিন্তু ঘৰলৈ নাযাওঁ কাৰণটো কি ৰাজদীপে ক'ব ৰাজদীপ কৈ দিয়া কি বাটত ৰখি আছে মামাহঁত 500 টকা গৈছিলে এতিয়া লাইচেঞ্চ চাইচেঞ্চ নাই ভেকচিন ল'ম বুলি বাছি আহিছোঁ আপোনালোকে লাইচেঞ্চ লোৱাব হেলমেটটো লগাই আহিব আহোঁতে লাইচেঞ্চ আৰু হেলমেট লাগিব দেই আৰু ভেকচিন ল'বলৈ অহা আহোঁ বুলি কোৱাৰ কাৰণে মানে এৰি দিছে নহ'লে ডাইৰেক্ট যিহেতু কৰোণা বেজি দিয়াৰ আগত মানে টেষ্ট কৰা হয় আপোনাৰ কৰোণা কেনেবাকৈ পজিটিভ হয় নেকি চাব লগা হয় সেইবাবে এয়া কৈ আছে নাকত এতিয়া ভৰাই দিব চাব এইটো দাদাজনৰ পাছতে মোৰ আছে মই তাৰপিছত চ' টেষ্ট কৰাৰ পাছত কৰোণা মোৰ নিগেটিভ আহি গ'ল আৰু এতিয়া বেজিটো ল'ব লাগে অমৃত ল'ব লাগে চ' গ' কৰোণা গ' আজিৰ পৰা গ' গ' আমাৰ ভেকচিন লৈ হৈ গ'ল এতিয়া অলপ ৰখি আছোঁ ইয়াত অলপ ৰেষ্ট ল'ব লাগে ৰেষ্ট লৈ আছোঁ ফাইনেলি আমি এয়া কোভিশ্বিল্ড ৰক্ষা কবচ অমৰত্ন প্ৰদান কৰা আপুনি যিয়ে নকওক আমি লৈ আহিলোঁ বেজি এইটো ৰাজদীপ কেনেকুৱা লাগিছে ফিলিং কেনেকুৱা তোমাৰ বেজি লৈ এতিয়া
বিখাইছে মোৰ এই বাউখিটো মানে যথেষ্ট বিখাইছে যিহেতু বাঁহাতত ললোঁ আৰু ভিডিঅ'টো ভালদৰে বনাব নোৱাৰিলোঁ মানে ভিতৰত যিহেতু বনোৱাটো মানে অলপ বিৰক্তি লাগে মানে আপোনাৰ কি ক'ব অলপ বেয়া লাগে মানে গোটেইখিনি বেজি লৈ আছে ধৰক মই যদি ভিডিঅ'টো কৰি থাকোঁ নিজকে অলপ বেয়া লাগে আৰু ভিডিঅ'টো বনোৱাৰ মোৰ এটা কাৰণ আছে কাৰণটো এইটোৱে যে আমাকে দেখি বা ভিডিঅ'টো দেখি সকলোৱে যাতে ভেকচিন ল'বলৈ ওলাই আহে সকলোৱে যাতে ভেকচিনটো লয় ভেকচিনটো লৈ যাতে এখন আমাৰ সুস্থ সবল সমাজ উপহাৰস্বৰূপে দিয়ে আকৌ নতুনকৈ যাতে আমাৰ গোটেই পৃথিৱীখন সুস্বাস্থ্যৱান হৈ উঠক নে কি কওঁ চ' সেইবাবে ভিডিঅ'টো বনালোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰক কমেণ্ট কৰক আৰু লগতে ছাবস্ক্ৰাইব কৰক চেনেলটো আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে পায় আৰু সকলোৱে যাতে বেজীটো লয় দেই মানে অসমত যিহেতু বহুত কম শতাংশ লোকেহে এতিয়ালৈকে মানে ভেকচিনটো লৈছে আমি বৰ্তমান কি ল'লোঁ কোভিশ্বিল্ড ন কোভিশ্বিল্ড চ' কোভিশ্বিল্ডটো ল'লোঁ আৰু ৰাতিলৈ কি হয় কি নহয় সকলোখিনি কথা জনাই যাম ভিডিঅ' বনাই ৰাতিকে গম পাম কি হয় বহুতৰে যিহেতু হয় গম পাইছে যিসকলে লয় গম পাইছে যিসকলে নাই লোৱা ভয়তো আছে সেইসকলকো কৈছোঁ একো নহয় লওক বেজীটো লওক আৰু কৰোণাৰ পৰা বাচি থাকক যিহেতু ষ্ট্ৰং হ'লে একো নাই নিজকে কেতিয়াও মানে দুৰ্বল বুলি ভাবি নল'ব সবল বুলি ভাবক তেতিয়া আপোনাক কোনো একো কৰিব নোৱাৰে হাজাৰ বেমাৰ হওক ষ্ট্ৰং মানে ষ্ট্ৰংনেছটো লাগে আৰু আৰু বেজী লোৱাৰ পিছত আপোনাৰ এনেদৰে মোবাইলত নাম্বাৰটোত মেছেজ এটা আহি যাব তাৰপিছত তাৰ লিংকটোত গৈ আপোনালোকে এনে এখন ফৰ্ম ওলাব ডাউনলোড কৰি ল'ব আৰু ভিডিঅ'টো তেতিয়াহ'লে আজিলৈ বাই বাই টাটা ধন্যবাদ জয় অসম গুড নাইট দেই শুই থাকক বাই Thank you.